এইটো এটা গণতান্ত্ৰিক প্ৰক্ৰিয়া। গৃহনগৰ হাওৰাঘাটত উপস্থিত হোৱাৰ পিছতে বিহু সম্ৰাজ্ঞী জাগৃতি সন্দিকৈ উষ্ম আদৰণি জনালে বিভিন্ন দল সংগঠনে। বৃহস্পতিবাৰে হাওৰাঘাটত উপস্থিত হয় জাগৃতি। হাওৰাঘাটৰ বৰবিল গাঁৱৰ জীয়ৰী জাগৃতি সন্দিকৈ গুৱাহাটীৰ লতাশিল বিহুত বিহু সম্ৰাজ্ঞীৰ খিতাপ লাভ কৰাৰ পিছতে উৎফুল্লিত হৈ পৰিছে হাওৰাঘাটবাসী। হাওৰাঘাট মহকুমাৰ বিহু উদযাপন সমিতিৰ উদ্যোগত বিভিন্ন দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠানে বিহু সম্ৰাজ্ঞী জাগৃতিক উষ্ম আদৰণি জনায়। বৰবিলবাসীৰ লগতে হাওৰাঘাট ভাষা সাহিত্য সভা, হাওৰাঘাট মহকুমা বিহু উদযাপন সমিতিয়েও অভিনন্দন জ্ঞাপন কৰে বিহু সম্ৰাজ্ঞীগৰাকীক। জাগৃতিয়ে পূৰ্বে পাটমাদৈ, বৰদৈচিলা আদি অলেখ খিতাপ লাভ কৰিছে।